ছোৱালী বিয়া হয় প্ৰেমে কিঠিয়া চাই কলিজাক খুন্দা নেমাৰে নন্দী প্ৰেম মোৰ এই ৰুদ্ৰ আৰু আজীৱন ৰুদ্ৰৰে হৈ থাকিব মিছা সপোনৰ মায়াতলত বন্দী নহবি বন্দী বিয়া সপোন দেখিবলৈ বাদ দে মই ঘৰলৈ যাম ধুমুহাই বা ঘৰলৈ প্ৰেম মোক কথা দিলে নন্দী তই আহিব বলিয়া হৈছে তই পাগল হৈছ পাগল মোৰ বিশ্বাস আছে মোৰ প্ৰেমৰ ওপৰত মোৰ বিশ্বাস আছে মোৰ প্ৰিয়াৰ ওপৰত মোৰ বিশ্বাস আছে নন্দী আজিৰ দিনতো এটা মোবাইল ফোন নথকা দৰিদ্ৰ মহাদেৱ থাক এনেকৈ আশা পালে বহি থাক কিন্তু চাবি প্ৰিয়া আহি পোৱাৰ আগতে এই উত্তাল নৈখনে তোৰ এই ভৰিৰ তলৰ মাটিখিনিও যাতে খহাই লৈ নাযায় মোক ধুমুহাৰ ভয় দিলে কবি আমাৰ প্ৰেমক ধুমুহাৰ ৰঙা চকুৱে বাধা দিব নোৱাৰে ঐ শুনি যা এই তহঁতৰ কাৰণে এই আশ্ৰমখনৰ কাৰণে এই ৰুদ্ৰ যুঁজি মৰি যাব আৰু এই যুঁজিবলৈ এই ৰুদ্ৰ সদায় মহাক কোনে দিছে জানো মোৰ প্ৰেমে মোৰ ভাল পোৱাৰ মোৰ প্ৰিয়াৰ আহিবই লাগিব প্ৰিয়া কিন্তু তোমাৰ আগত এতিয়া ধুমুহাতকৈ ডাঙৰ বাধা আছে তুমি ৰাজকন্যা প্ৰিয়া মই ভিখাৰী মহাদেৱো সদাগৰ নাছিল মই সৰ্বহাৰা মই অঘৰী প্ৰিয়া মহাদেৱৰো ঘৰ আছে প্ৰেমৰ মহাযোগী ৰাজকন্যাৰ প্ৰয়োজন তুমি কষ্ট পাবা শিৱৰ প্ৰতিও ৰাজকন্যা আছে মোৰ প্ৰেম কেৱল আবেগ নহয় ৰুদ্ৰ ধুমুহা বৰষুণৰ ভয় সেই পাহাৰখন জানো কেতিয়াবা বিচলিত হৈছে মই শেষ হৈ যোৱাৰ ভয়ত কেতিয়াবা জানো মোৰ নৌখন থমকি ৰৈছে প্ৰেম কেৱল যৌৱনৰ উন্মাদনা নহয় ৰুদ্ৰ যি প্ৰেমত সংগ্ৰাম নাই সেই প্ৰেমৰ দামো নাই আমাৰ নিচিনা সৰু সৰু মানুহৰ চকু পানীৰো কোনো দাম নাই প্ৰিয়া চকু পানীৰো মূল্য আছে ৰুদ্ৰ দুখবোৰ চকু পানী হৈ সৰে আৰু অস্ত্ৰ হৈ চলে প্ৰিয়া য'ত প্ৰেম থাকে তাত যুদ্ধ অনিবাৰ্য আৰু যদি প্ৰেম সত্য হয় তেন্তে বিজয় অনিবাৰ্য তোমাক সিহঁতে আকৌ বন্দী কৰি ৰাখিব সেইবাবেতো আজি ৰুদ্ৰ আৰু প্ৰিয়া এক হ'ব কিন্তু সত্য শিৱ সুন্দৰ সাক্ষী কৰি সিন্দুৰখিনি মোক কপালত ৰাখি দিয়ক সৌভাগ্য প্ৰদান কৰিলা প্ৰভু তোমাক কি লাগে আৰে খং নকৰিবা প্ৰিয়া এই গলামে শুভ সংবাদ লৈ আৰে হিমালয়ৰ বৰফ গলি পানী হৈ গ'ল হাতত বন্দুক লৈ ৰুদ্ৰমূৰ্তি ধাৰণ কৰা তোমাৰ দেউতাই তোমালোকৰ সম্পৰ্কক মানি লৈছে আৰে নল'ব কিয় ৰলয় আৰু মই কম বুজালোনে বোলে প্ৰিয়া আপোনাৰ একমাত্ৰ কন্যা আপোনাৰ কলিজাৰ টুকুৰা তাইৰ সুখ যেন আপোনাৰ সুখ নহয় তাইক দুখী কৰি আপুনি যদি সুখী হ'ব পাৰিব আৰে গলি গ'ল বৰফ
বিশ্বাস কৰা নাই নহয় কোৱা চোৱা নৈ সিটো পাৰে তোমাৰ দেউতা তোমাৰ বাবে ৰৈ আছে মোক নিবলৈ পঠাইছে কিন্তু ইমান জেদি মানুহজনে হঠাৎ কন্যাৰ ওপৰত পিতৃৰ যে খন শৰতৰ মেঘ কেইটোপালমান বৰষুণ দি আঁতৰিছে ব'লা প্ৰিয়া ব'লা কিন্তু মোৰ বিশ্বাস আছে দেউতাই ইমান জন্মিত কাম কেতিয়াও কৰিব নোৱাৰে মোক কেতিয়াও ইমান কষ্ট দিব নোৱাৰে ব'লা ৰুদ্ৰ আমি যাম আমি দুখীক বিচাৰি উলিয়াব লাগিব দুখীক কঠোৰ শাস্তি দিব লাগিব আমাৰ এই আশ্ৰম পুনৰ নিজৰ কৰি তুলিব লাগিব আরে না রুদ্রাক্ষী যাব নাকি বস বর্তমান ভীষণ উত্তপ্ত কান্দিছিলে জানা তোমার দেউতাই দেউতাই কান্দিছে কান্দিছে সেইভাবে তুমি এতিয়া গৈ দেউতা অকণমান সহজ কৰি তাৰ পাছত ৰুদ্ৰক আমি দৰা সজাই লৈ যাম নে কি কোৱা ৰুদ্ৰ কিন্তু তুমি গৈ প্ৰথমে দেউতাক সহজ কৰি তাৰ পাছত চাগে মোৰো গৈ পেলাই কিন্তু ৰুদ্ৰ তোমাক এনেকৈ অকলে এই বাজি তোমাক সেন্দুৰ দিয়া 5 মিনিটে হৈছে যোৱা তোমাৰ দেউতা তোমাৰ বাবে অধীৰভাৱে বাট চাই আছে ব'লা প্ৰিয়া ব'লা এতিয়া দৰাকে দৰাৰ প্ৰস্তুতি কৰাহে কথা আহা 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 যোৱা তোমার